গাইজ পুৰা এডভেঞ্চাৰ ৰোড পাই গ'লো নপৰিলে হ'ল খালি গাইজ ঐ মা চাওক না গাইজ কি ভয়ানক এটা এক্সিডেণ্ট টেনচন নাই মানে এনেকুৱা ফিনফিনীয়া ৰাস্তা হ'লে আৰু না ৰাতি হ'লেও ৰাইড কৰি থাকিব পাৰি So hey guys, welcome back to my YouTube channel. So আজি 13 তাৰিখ হয় তো আমি 15 আগষ্টৰ কাৰণে মানে ৰাইড বুলি ওলাই আছো মানে টাৱাঙলৈকে যাম মানে তো তাতে 15 আগষ্টলৈকে মানে আমি থাকিম আৰু টাৱাঙত তো গাইজ চাওক ওলোৱা টাইমতে পুৰা বৰষুণ মানে তো যি নহওক গাইজ মানে যাম বুলি প্লেনিংটো কৰি ল'লোঁ যিহেতু ওলাই আহিলোঁ এতিয়া বৰষুণ হ'লেও গাইজ যাব লাগিব পুৰা ৰেইনকোট চেইনকোট পিন্ধি লৈছোঁ তো গাইজ পুৰা ৰেডি তো গাইজ বাকীখিনি পিছত ভালকে ডিটেইলছত কৈ থাকিম তো এতিয়া ওলাই যাওঁ আৰু বেছি টাইম নকৰোঁ বৰষুণটো মানে বাঢ়ি গৈ আছে এই বাবা বিশ্বকৰ্মা কি আমি বৰ্তমান পালো এইটো কি বুলি কয় জাগিৰত পাৰ হয় নীলি পাৰ হয় মানে নগাঁও নাপাওঁতে আৰু ইয়াতে ব্ৰেকফাষ্ট পইণ্ট এটা আছে তো এইফালে চাব পাৰে মানে ওলাই আহোঁতে এনেকুৱা বৰষুণ আছিলে তাতে ভালকৈ মানে ভিডিঅ' চিডিঅ' একো কৰিব পৰা নাছিলোঁ তো ডাইৰেক্ট ইয়ালৈকে আহি গ'লোঁ এতিয়া বৰষুণ নাই গোটেইকেইজন পূৰা ৰেইনকোট পিন্ধি ইফালে তিনিটা ইফালে ৰাইডিং গিয়াৰ চিয়াৰ পিন্ধি পূৰা অৱস্থা নাই গৰমত তো উপায় নাই মানে বৰষুণ দি আছিলে চবে ৰেইনকোট পিন্ধি হ'লে ওলাই আহিছিলোঁ নহ'লে টাইমটো মানে মেকআপ নহ'ব যে তো বহুত দূৰ যাব আছে বৰ্তমান নগাঁৱে পোৱা নাই আমি তো কোনোবাই কিবা এটা কেনেকুৱা ফিলিংছ ক'ত গৈ আছোঁ আমি টাৱাং তো গাইজ গোটেইকেইজন মানে ফাৰ্ষ্ট টাইম গৈ আছোঁ টাৱাঙত তো কিমান টাইম লাগিব একো নাজানো আজি ডিৰাঙলৈকে মানে পূৰা মানে কভাৰ কৰিব চেষ্টা কৰিম ডিৰাঙলৈকে যাম আৰু তো গাইজ ইয়াৰ পৰা ওলাই দিওঁ ডাইৰেক্ট মট'ব্লগিঙত লগ পাই আছোঁ তো গাইজ আমি আহি বৰ্তমান পাই গ'লোঁ কলীয়া ভোমৰা ব্ৰিজ আৰু চবে পুৰা ফটো উঠাত ব্যস্ত তো গাইজ কি কবি তো গাইজ মজাকে ইয়াতে ফটো চটো উঠি ল'লোঁ গোটেইকেইজনে তো ইয়াৰ পৰা আৰু তেজপুৰ বেছি নাই 15-16 কিলোমিটাৰমান হ'ব তো তাতে গৈ কেনে আগত মানে লাঞ্চটো কৰি ল'ম আৰু ৰাতিপুৱা মানে কি ইমান মানে হেভি ফুড খোৱা নাই মানে অকল চাহ খাই আহিলোঁ না সেইটো কাৰণে গৈ কেনে তাতে ভাত চাত খাই ল'ম আৰু মজাকে তো গাইজ ভিডিঅ'টো চাই থাকিব চলো বৰ্তমান আমি তেজপুৰৰ এঞ্জেল হোটেলত সোমাই দিলোঁ মানে ইয়াতে খাম এতিয়া তো চবে ৰেইনকোট চেইনকোটবিলাক খুলি লওঁ পুৰা গৰমত গেলি আছোঁ তো ধুনীয়াকৈ ইয়াতে খাই চাই লওঁ মানে এই ইহঁতে মোৰ কথা কোৱাবিলাক মানে হাঁহি থাকে কিয় নাজানো মানে ব্লগিং কৰাটো কম হাঁহি থাকে তো গাইজ চবে পুৰা ভোকত আধা খাই উঠিহে ভিডিঅ' বনাইছোঁ কেনে খানা মজা ন হেয়াৰষ্টাইলেই হয় কিন্তু প্লেইন পুৰা মজা আৰু খাই টেষ্টি লাগিছে খাই লওঁ আগতে তো গাইজ পুৰা খোৱা বোৱা হৈ গ'ল মজাকৈ এতিয়া অলপ এনাৰ্জি পাই গ'লোঁ তো ইয়াৰ পৰা আৰু মোটামুটি 230 কিলোমিটাৰমান হ'ব বহুত টাইম লাগি যাব আৰু ইয়াৰ পৰা তো গৈ থাকোঁ মানে বেছি দেৰি নকৰোঁ নহ'লে পাওঁতে যদি আন্ধাৰ হৈ যায় আমাৰ প্ৰব্লেম হৈ যাব মানে চলো তো গাইজ এতিয়া বৰষুণ ষ্টাৰ্ট হৈ গৈছে মানে অলপ ৰেইনকোটটো পিন্ধি লওঁ ইয়াতে ৰেইনকোটটো পিন্ধি আৰু ওলাই গৈ থাকোঁ নহ'লে যাওঁতে গোটেই ভিজি যাম তো গাইজ ফাইনেলি আহি অৰুণাচল বৰ্ডাৰ পাই গ'লোঁ তো এতিয়া এণ্ট্ৰি পাছটো বনাই ল'ব লাগিব ইয়াতে মানে তো ভিতৰত এণ্টাৰ কৰি লওঁ তাৰপিছত পাছ চাছ বনাব লাগিব ইয়াতে এই ইহঁতক চাওক গাইজ পাছ চাছ নবনোৱাকৈ পূৰা ফালি
মোক এৰি চেৰি পুৰা আগত গৈছিলে তাৰপিছত এতিয়া আৰু ঘূৰি আহিল কেনে ইয়াতে আমি মানে পাছ চাছ বনাই লওঁ পাছ বনাই আৰু গৈ থাকিম আৰু চলো বনাই লওঁ পাছ তো গাইজ পাছ চাছ বনোৱা হৈ গ'ল এজনত 120 টকাকৈ লৈছে না 120 টকাকৈ লৈছে এজনত তো অনলাইনো কৰিব পাৰি কিন্তু অনলাইনত আমি নবনালোঁ তো এইটো কাৰণে ইয়াতে গেটতে আহি মানে বনাই ল'লোঁ আৰু এতিয়া মজাকৈ গৈ থাকোঁ পাছ চাছ হৈ গ'ল টেনশ্যন নাই আৰু গাইজ মজা কেনে চবে ঘামি চামি অৱস্থা নাই তো গাইজ ফাইনেলি জীৱনত প্ৰথমবাৰৰ বাবে টাৱাং তো এতিয়াৰ পৰা আৰু পুৰা এডভেঞ্চাৰ ৰাইড ষ্টাৰ্ট হ'ব আৰু নেকি এতিয়াহে এডভেঞ্চাৰ ৰাইডটো আৰম্ভ হ'ব এতিয়া আৰু ওপৰতে গৈ থাকিব লাগিব আৰু অ' মাই গড পানী চাওক নাই এইফালে পানী অ' গাইজ আহি থাকোঁতে এটা চালিয়া ৱাটাৰফল দেখা পাই গ'লো চাওক না মজা পুৰা গা ধুই এনজয় কৰি আছে আমিও গা ধুলো হয় কিন্তু বহুত দূৰ যাব আছে ন সময় নিমিলিব তো ইয়াৰ পৰা ওলাই যাওঁ আৰু মজা লাগিল কিন্তু ৱাটাৰফলটো চলো অ' গাইজ পুৰা এডভেঞ্চাৰ ৰোড পাই গ'লো চাওক না বোকা অ' এই বজৰং বলী নপৰিলে হ'ল খালি গাইজ ঐ মা কচম বোকা চেছ জোতা জোতা চেছ আৰু অ' গাইজ ঐ হে পৰি গ'ল ঐ হেল্প কৰিম নেকি তো গাইজ চাওক না লগৰ পৰি গ'ল ধেমালি নেকি ৰাস্তা এনেকুৱা ৰাস্তাত বাইক চলোৱা ইমান ইজি নহয় গাইজ কিবাকে খাতাৰনাক ৰাস্তাটো পাৰ কৰিলোঁ এতিয়া গৈ থাকোঁ আৰু আগত যাতে সেনেকৈ ৰাস্তা নাপাওঁ আৰু নহ'লে বহুত টাইম খাই দিব গাইজ যাওঁ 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 বহুত টাইম লাগে আগত যদি আৰু লেণ্ডশ্লাইডিং এনেকৈ ৰাস্তা পাওঁ ন প্ৰব্লেম হৈ যাব জল্দিকৈ গুচি যাওঁ অঁ ঐ ওলাই যাওঁ ঐ বেছি টাইম পাছ কৰি লাভ নাই বহুত দূৰ যাব আছে চলো চলো লেটছ গো গাইজ ৰাস্তা চাওক না গাইজ পুৰা এই তলৰ পৰা এনেকে ঘূৰি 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 এনেকে ইয়াতে আহিছোঁ ৰাস্তা চাওক আৰু এইখিনিতো একোৱেই নহয় গাইজ আৰু কিমান ওপৰত যাব আছে এনজয় এনজয় গাইজ এনজয় গাইজ আপোনালোকেও এনেকে আমাৰ নিচিনা আহি ইয়াতে মজা ল'ব পুৰা পাহাৰৰ মজাই বেলেগ পাহাৰত ৰাইডত আহি যোনে মানে ফিল ল'ব জানে ন সি গম পায় আৰু পাহাৰৰ ৰাইডৰ মজা কেনেকুৱা মজা মজা ন গাইজ জছ আছে নাই পাহাৰৰ ৰাইডৰ মজাই বেলেগ আমি পাহাৰীয়া মানুহ পাহাৰৰ কত নাপায় এনেকুৱা ফিল তো গাইজ আৰু এবাৰ ৰাওনা হওঁ মানে বহুত দূৰ যাব আছোতো বেছি টাইম থাকিলে নহ'ব এটা জেগাত ন তো গৈ থাকোঁ আৰু এনেকৈ ক'ৰবাত যদি ভাল জেগা পাওঁ আৰু ৰখি দিম আৰু তো ৰাস্তাৰ মানে মজাটো এনেকুৱা ন চবতে মানে ৰখিব মন যায় কিন্তু চব জেগাতে ৰখিলে নহ'ব ন টাইমটো মেকআপ নহ'ব তো অলপ অলপ মানে য'তে ভাল লাগে আৰু মন যায় ৰখি দিওঁ আৰু অলপ অলপ নে কি তো গৈ থাকোঁ আৰু গাইজ ভিডিঅ'টো চাই থাকিব শেষলৈকে গাইজ ৰাস্তা চাওক না কেনেকুৱা ভয়ংকৰ ভয়ংকৰ লেণ্ডশ্লাইড হয় গাইজ চাওক না এনেকুৱা বহুত কেইটা লেণ্ডশ্লাইড পালোঁ গাইজ ইয়াতে ৰাতি অহাটো বহুতেই ৰিস্ক হ'ব মানে কোন কেতিয়া ক'ত কি হৈ যায় মানে কোনো পাত্তা নাই বৰষুণৰ বতৰত মানে ইয়াতে অহাটো বহুত ৰিস্ক মানে আৰু বিশেষকৈ ইয়াতে বৰষুণৰ বতৰত ৰাতি ৰাইড কৰাটো মানে কি মই ৰিকমেণ্ড নকৰোঁ আৰু মানে তো আমিও দিন পোহৰতে গৈ পালে বেছি ভাল হ'ব মানে আৰু তো আন্ধাৰ নহওঁতে চাওঁ কিমানখিনি কভাৰ কৰিব পাৰোঁ মানে অ' গাইজ কি হ'ল হা হা অ' বে অ' মোক দেখা নাই মই ফোক কাৰণে একো দেখা নাই ঐ ক'ত আহি গ'লো আমি টাৱাঙত আৰু কি বৰফ পৰি আছে অ' ভাই তাকেইতো
আৰু কিমান আছে ইয়াৰ পৰা 139 কিলোমিটাৰ আছে আমাৰ কিমান কিলোমিটাৰ হা আমি আৰু 139 যাব আছে 139 যাব আছো আৰু ভাবিছা গাইজ আৰু এনেকুৱা লাগি আছে ন পুৰা গধূলি হ'ল নেকি ন ইমান মানে আহি থাকে হা হা আৰে নহয় ফগ কাৰণে লাহে লাহে যাই আছো না বেছি অহা নাইতো কি হ'ব গাইজ আজি গৈ পাম না হা जोश আছে जोश আছে ना जाओ अरे हार मारने का नहीं झुकेगा नहीं बोले दीदे ना झुकेगा नहीं साला पुष्पा वो अरे एक बार ना झुकेगा नहीं तो अरे एक बार মানে যামে আৰু হার না মানে ভাই ন আৰু হিন্দি ভাল লাগছে আৰু দুজন মান হলে আৰু ভাল লাগিলে কথা আগৰ লগৰ কেইটা মিস কৰি আছো না মানে গাইজ লাষ্ট টাইম যেতিয়া আমি 15 আগষ্ট ৰাইডত গৈছিলো আমি 9 জন আছিলো গাইজ এইবাৰ অকল 5 জন আহিছো মানে 4 জন কমি গ'ল আমাৰ গ্ৰুপৰ পৰা তো গুটে কেজন থাকিলে আৰু বেছি ভাল লাগিল হয় মানে তো বহুত বেছি মিস কৰি আছো গৌতম দিবাকৰ আৰু অমৃত বেচেৰা আহিলে হয় মানে তাৰ মানে অপাৰেশন হৈছে বেচেৰা বিছনাৰ পৰা উঠিব পৰা নাই পাইপ লগাই থৈ দিছে অমৃত ভিডিঅ'টো চাবি ভালকে বহুত মিছ কৰি আছো সঁচা আহিলে মানে ভাল লাগিলে সি আহিলে হয় কিন্তু ন তাৰ জছ আছিল আৰু বেচেৰা 1.5 মাহ বেড ৰেষ্টত আছে তো একো নাই আমি 5 জনে গৈ আছো নেক্সট টাইম একেলগে ওলাম গাইজ তো গাইজ বহুত দূৰ মানে বৰষুণ পালো পুৰা বৰষুণ ভিজি ভিজি আহি আছিলো তাৰপিছত এইখিনি জায়গাত এটা ভিউ দেখাই আছো মানে পুৰা জান্নাত আৰু চাব এইখিনি ভিউ দেখিলে মানে দিল খুশ হৈ যাব এইফালে চাব তো আমাৰ পাৰ্টনাৰ আহি গৈছে পুৰা আমাৰ পাৰ্টনাৰ গিলা কিউটি পায় সাইডত আহা গাড়ী চিপি থৈ যাব পুৰা ফ্ৰেণ্ডলি হয় ন মজা চাওক না আমাৰ পাৰ্টনাৰ আহি গৈছে পাৰ্টনাৰ ভিডিঅ'ত আহি গৈছে পাৰ্টনাৰ এতিয়া কিবা খাবৰ কাৰণে লৈ আহিছিলো বেচেৰা কেইটা খাব পোৱা নাই চাগে খাবৰ কাৰণে দি দিওঁ চাওঁ কেকটো খাবনে নাই অলপ খুৱাই দিওঁ আৰু বেচেৰা কেইটা খাব পোৱা নাই এইটো খুলি দিছো ষ্টপ ব্যাট এটা ভগাই দিম এই ভিডিও জাম্পিং জকাব নালাগে খুৱাব দিম পুৰা মানে ভোকত আছে ৰে খাব মানে ভালকে দিছোন দিনা ভোক লাগি আছে জানা না সঁচাকে পুৰা ভোক লাগি আছে সিহঁতৰ গম পোৱা না বঢ়িয়া নেচাৰৰ মাজত পুৰা মানে পাৰ্টনাৰ ক'ৰ পৰা আহি গ'ল আমাৰ লগত ন পুৰা ফ্ৰেণ্ডলি টাউন কেট জৰে কিন্তু মানে এইখিনি জেগাৰ পৰা যাব মন যোৱা নাই গাইজ কিন্তু যাব লাগিব ইয়াতে থাকি থাকিলে নহ'ব আৰু যাবতো মনে যোৱা নাই তথাপিও যাওঁ আৰু দেৰি হৈ যাব নহ'লে বহুত দেৰি হৈছে অলৰেডি বহুত জেগাত ৰখিলো মানে বৰষুণৰ কাৰণে একচুৱেলি ভিডিঅ' বনাব পৰা নাই হা এনেকুৱা প্লেচ এৰি থৈ আহিছো ন মানে ভিডিঅ' শ্বুট কৰিব পাৰিলে মজা আছিলে কিন্তু বৰষুণৰ কাৰণে গাইজ মানে ভিডিঅ' শ্বুট কৰিব পৰা নাই মজা ৱাটাৰফলছ মানে এনেকুৱা মজা চালিয়া ভিউ মানে এৰি থৈ আহিছো মানে তো ইয়াতে বৰষুণ নাই কাৰণে অলপ ৰখি কেনে মজাকে চিল কৰিলো ফটো চটো উঠিলো আৰু লগতে পাৰ্টনাৰ কেইটাক এৰো আৰু আমাৰ বাই বাই নেক্সট টাইম লগ পাম আৰু বাই বাই তো গাইজ ইয়াৰ পৰা বৰ্তমান বোমডিলা আছে 23 কিলোমিটাৰ ডিৰাং 65 কিলোমিটাৰ তো ইয়াৰ পৰা আৰু প্ৰায় 65 কিলোমিটাৰ যাব লাগিব আমি ডিৰাঙলৈকে তো বহুত দূৰ গাইব হৈ গৈছিলে লগৰ কেইজন এতিয়া মানে আহি আৰু লগ পাই গ'লো গাই চৰ্দি লাগি গৈছে মানে এনেকুৱা কুঁৱলী পুৰা ঠাণ্ডা এতিয়া ইয়াৰ পৰা ওলাই যাওঁ কোনো ৰকমে চবে ধুনীয়াকৈ তাৰপিছত হোটেলত লগ পাই আছোঁ গাইজ আৰু ভিডিঅ' কৰিব পৰা শক্তি নাই ৰখি মানে তো একেবাৰে হোটেলত লগ পাই আছোঁ গাইজ তো গাইজ ফাইনেলি ডিৰাং পাই গ'লোঁ কিন্তু একো আন্ধাৰত একো দেখা নাই
এতিয়া ইয়াতে ৰুম বিচাৰিব লাগিব তো গাইজ ফাইনেলি আহি ৰুম পাই গলো মানে কি ক'ব আৰু অৱস্থা পুৰা জাৰ্ণিটো মানে ষ্টাৰ্টিঙৰ পৰাই পুৰা বৰষুণ পাইছো আমি তো আহি কোনোমতে মানে পাই গলো ৰুমটো এবাৰ ভালকে দেখাই দি আছো আপোনালোকক দুটা ৰুম লৈছো আমি 5 জন হয় তো মানে ডাইৰেক্ট 5 জনৰ কাৰণে এটা ৰুম এনেকে থাকিব পৰাকে পোৱা নাছিলো তো দুটা ৰুম লৈ ললো তো এইটো চাব পাৰে গাইজ চবে মানে বৰষুণত ভিজি অৱস্থা নাই কাপোৰ চাপোৰ চব ভিজি গৈছে ন য'তে ত'তে যাই যেনেকে পাৰে কাপোৰ চাপোৰ মেলি থৈ দিছে আৰু এইবিলাক জোতাৰ অৱস্থা চাওক না পুৰা ভিজি পুৰা বোকা হৈ আছে ল'ৰা মানুহৰ ৰুম এনেকেই থাকে এনেও চিজিল নাই তো ছোৱালী হলে এইবিলাক ধুনীয়াকে এটা জেগাত জাপি থৈ দিলে হয় কিন্তু চাওক না ইমান ধুনীয়া ৰুমৰ অৱস্থা কি হৈ গৈছে মানে ইফালে কাপোৰ সেইফালে কাপোৰ এইফালে আছে লগৰ দুজন বহি ছাৰ এবাৰ খাওঁ আৰু ভোক লাগিছে ন খাই বৈ মানে শুয়ে দিম আৰু তো আৰু এটা ৰুমটো মই দেখাই দিওঁ আগতে তো ইফালে অ' ছাৰ তো এইটো এটা ৰুমটো মজা কিন্তু বাকী যিয়ে নহওক মজা ৰুম পাইছো মজা প্ৰাইচো মজা দুটা ৰুম মানে কি এটা ৰুমত 1000 কে লৈছে থাকি মজা লাগিব মানে পুৰা গোটেই উডেন হয় ন এইবিলাক গোটেই মানে কাঠৰ পুৰা ডিজাইন কৰি বনাইছে মানে মজাকে চাওক না তো আজি ভিডিঅ'টো ইয়াতে শেষ কৰো আৰু নে কি গাইজ তো কালি ইয়াৰ পৰা কালি মানে টাৱাং যাম তো কালি আৰু নেক্সট ভিডিঅ' কালি লগ পাম আৰু কালি ধামাকা হ'ব ধামাকা মানে সেই আৰু বৰষুণটো নিদিলে বেছি ভাল হয় এডভেঞ্চাৰ হ'ব মানে বৰষুণটো নিদিলে ভাল হয় আৰু মানে বৰষুণ দিলে অলপ প্ৰব্লেম হয় তেও মানে যাম বুলি আহিছো যিহেতু ন যামেই বৰষুণ হলেও যাম গাই তো গাইজ ভিডিঅ'টো শেষ কৰি দিওঁ আৰু তো যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব কমেণ্ট কৰিব আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেলটো বজাই দিব গাইজ তেতিয়াহে নতুন ভিডিঅ' দি থাকিলে মানে নটিফিকেশ্যন বিলাক পাই থাকিব বজাই দিব তো গাইজ বাই বাই গুড নাইট